নমস্কার, ইউকেএম স্টাডি লই তোমালোকক স্বাগত জানাইছো। আজি আরো একটা নতুন ভিডিও লই তোমালোকর আগলৈ আহিছো। আজির ভিডিওটো তোমালোকর কারণে অসমিয়ার পাঁচ নং পাঁচর ব্যায়াম পাঠটোর প্রশ্নোত্তরখিনি আলোচনা করিম। তো বলা ভিডিওটো আমি আরম্ভ করো। প্রথমতে এই পাঠটোর তোমালোকে শব্দ অর্থ যিখিনি আছে এইখিনি মুখস্থ করিবা, তার লগতে ইয়ার প্রশ্নোত্তরখিনি মই দি আছো, এইখিনিও মুখস্থ করিবা। এক নম্বরত আছে, নির্বলী মানুহৰ স্বাস্থ্য কেনে ধৰণৰ হয়। নির্বলী মানুহৰ স্বাস্থ্য আলহুৱা আৰু নিয়মৰ অলপ ইফাল সিফাল হলেই সি দুখ খায়। পাঠটিত উল্লেখিত বিৰিঙ্গ পুৰুষগৰাকীৰ নাম কি? পাঠটিত উল্লেখিত বিৰিঙ্গ পুৰুষগৰাকীৰ নাম হ'ল চেন্দু চাহাব। গ নম্বৰ, ব্যায়াম আমি কেনেদৰে আৰু কেতিয়া কৰিব লাগে? ব্যায়াম আমি সকলো সময়তে কৰিব পাৰোঁ, কেৱল সুদা বা ভৰা পেটত আৰু নৰিয়া বা বাগৰুৱা শৰীৰত ব্যায়াম কৰিব নালাগে। নৰিয়া মানে হৈছে জ্বৰ, জ্বৰ থাকিলে আমি ব্যায়াম কৰিব নালাগে। চেন্দু চাহাব কোন আছিল? চেন্দু চাহাব ব্যায়ামৰ প্ৰখ্যাত ওজা আছিল। গৰখীয়া জন্তুতকৈ বনৰীয়া জন্তু বেছি শকত আৰু বলৱান হয়। কিয়? গৰখীয়া পহুতকৈ বনৰীয়া পহুৰ ভিতৰত ব্যায়ামৰ প্ৰচলন বেছি, সেই দেখি বনৰীয়াবোৰ গৰখীয়াবোৰতকৈ বেছি শকত আৰু বলৱান হয়। চেন্দু চাহাবে কাক মল্লযুদ্ধত পৰাজয় কৰি আৰু কি নাম পাইছিল? চেন্দু চাহাবে মল্লযুদ্ধত বলি প্ৰদান সিংহক পৰাজয় কৰি নৰসিংহ নাম পাইছিল। চেন্দু চাহাবৰ মতে কোন কেনে লোকে ব্যায়াম কৰিব পাৰে? চেন্দু চাহাবৰ মতে ল'ৰা বুঢ়া ডেকা সকলোৱে ব্যায়াম কৰিব পাৰে। ব্যায়ামৰ ফল পাব পৰা তিনিবিধ খেলৰ নাম লিখা। ব্যায়ামৰ ফল পাব পৰা তিনিবিধ খেলৰ নাম হ'ল বেট বল অৰ্থাৎ ক্ৰিকেট, টাংগুটি আৰু ফুটবল। উদগতি কৰিব খোজা মানুহে কেনেধৰণৰ খেল খেলা উচিত? উদগতি কৰিব খোজা মানুহে শৰীৰ সঞ্চালিত হোৱা খেল খেলা উচিত। ব্যায়াম কৰাৰ ফলত আমাৰ কি লাভ হয় বহলাই লিখা। ব্যায়াম কৰাৰ ফলত শৰীৰ শকত, লাহি, কলিজা ডাঙৰ হয় আৰু তেজৰ বেগ খৰ হয়। তিনি নম্বৰ, তুমি কৰা যোগ অভ্যাসৰ বিষয়ে চমুকৈ লিখা আৰু ইয়াৰ উপকাৰিতা উল্লেখ কৰিবা। যোগ সাধন হৈছে ব্যায়ামৰ এটা অংগ। যোগ সাধনৰ ফলত শৰীৰ আৰু মন দুয়োটা উপকৃত হয়। স্বাস্থ্য ৰক্ষাৰ বাবে আটাইতকৈ উত্তম উপায় অভ্যাস যোগ। যোগ অভ্যাসে মনৰ অস্থিৰতা আঁতৰ কৰে, শৰীৰত তেজ চলাচল ঘটাই দেহ আটিল কৰে, মাংসপেশীবোৰ শক্তিশালী হয় আৰু মনত প্ৰফুল্লতা আনে। মন প্ৰফুল্ল থাকিলে খতকাই বেমাৰেও আক্ৰমণ কৰিব নোৱাৰে। স্বাস্থ্যই সুখৰ আশাৰ। সেয়ে আমি যোগ অভ্যাসৰ প্ৰতি একান্ত মনোযোগী হ'ব লাগে। স্বাস্থ্য নহ'লে বল সঞ্চয় কৰাৰ টান আৰু বল নহ'লে স্বাস্থ্য ৰক্ষা কৰাৰ টান। চাৰি নম্বৰ, প্ৰসংগ সংগতিত দেখুৱাই বাক্য ৰচনা কৰা। ইয়াৰ ক নম্বৰটোৰ এনচাৰ মই দি আছোঁ। প্ৰথমতে সংগতি। উক্ত কথা বাকী আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত সত্যনাথ বৰাদেৱৰ দ্বাৰা ৰচিত ব্যায়াম নামৰ পাঠটোৰ পৰা তুলি দিয়া হৈছে। এতিয়া প্ৰসংগতি, বল আৰু স্বাস্থ্য এই দুটাৰ মাজত যে একেটা সম্পৰ্ক আছে সেই কথা উল্লেখ কৰিবলৈ গৈ লেখকে উক্ত কথা বাকী উল্লেখ কৰিছে। ব্যাখ্যা, বল আৰু স্বাস্থ্য এটা আনটোৰ পৰিপূৰক। স্বাস্থ্য নহ'লে বল সঞ্চয় কৰাৰ টান আৰু বল নহ'লে স্বাস্থ্য ৰক্ষা কৰাৰ টান। বলৱন্ত মানুহৰ স্বাস্থ্যও বলৱান হয়, অনিয়ম অকথাই বলৱন্ত মানুহৰ স্বাস্থ্য দুৱাব নোৱাৰে। কিন্তু নিৰ্বলী মানুহৰ স্বাস্থ্য আলহুৱা, নিয়মৰ অলপ ইফাল সিফাল হ'লেই দুখ খায়। এতেকে স্বাস্থ্য অটুট ৰাখিবলৈ বল লাগে। চিন্তাশূন্য ব্যায়ামে উপকাৰ নকৰে। ব্যাখ্যা কৰিবলৈ দিয়ে আমাৰ কথা পাকি পাঠ্যপুথি সত্যনাথ বৰাদেৱৰ দ্বাৰা ৰচিত ব্যায়াম নামৰ পাঠটিৰ পৰা তুলি দিয়া হৈছে।
আৰু তোমালোকে বেলেগকেও লিখিব পাৰা, যেনেকে আগৰটো লিখা হৈছে তেনেকে লিখিলেও হ'ব, কথা নাই। ব্যায়ামৰ উপকাৰিতাৰ বিষয়ে উল্লেখ কৰিবলৈ গৈ লেখকে উক্ত কথা বাকীৰ অৱতাৰণা কৰিছে, ব্যায়াম আৰু মনৰ মাজতো সম্পৰ্ক থাকিব লাগিব। অকল ভৰি হাত সঞ্চালন কৰিলে ব্যায়াম নহয়, ব্যায়ামত মনৰো বিশেষ কাৰ্য আছে। ব্যায়াম কৰিবৰ সময়ত শৰীৰটোৰ বিষয়ে তদগত মনে চিন্তা কৰিব লাগে। চিন্তাশূন্য ব্যায়ামে উপকাৰ নকৰে। মনটোৱে আন এটা চিন্তা কৰি থাকে, ব্যায়াম কৰিলে শৰীৰৰ পক্ষে উপকাৰ নহয়, স্বাস্থ্য বেয়াহে হয়। সেয়ে ব্যায়াম কৰিবৰ সময়ত মন সুস্থিৰ হৈ থাকিব লাগে। গ নম্বৰ, অপৰিমিতৰূপে ব্যায়াম কৰা অযুগুত। ব্যাখ্যা কৰিবলৈ দিয়া কথা বাকী আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত অধ্যয়নত বৰাদেৱৰ দ্বাৰা ৰচিত ব্যায়াম নামৰ পাঠ্যৰ পৰা তুলি দিয়া হৈছে। ব্যায়াম কৰিলে যে এটা নিৰ্দিষ্ট সীমাত থাকি ব্যায়াম কৰিব লাগে, উক্ত কথা বাকীৰ জৰিয়তে সেয়া উল্লেখ কৰিব বিচাৰিছে। ব্যায়াম কৰিলে সদায় পৰিমিত ৰূপত কৰিব লাগে। যিদৰে অপৰিমিত ৰূপত সৰহকৈ ভোজন কৰিলে শৰীৰৰ পক্ষে ক্ষতিকাৰক হয়, তেনেদৰে এদিন সৰহকৈ ব্যায়াম কৰিলেও শৰীৰৰ কদাপি শকত নহয়, বৰং ৰোগ ব্যাধি হ'বৰ আশংকা থাকে। ব্যায়াম কৰা মানুহে চিৰকাল কৰিব লাগে, কিছুদিন পাছত এৰিব নালাগে। তেনেকৈ ব্যায়াম কৰাতকৈ মুঠেই নকৰা ভাল। গতিকে কৈছে অপৰিমিত ৰূপে ব্যায়াম কৰা অযুগুত। এতিয়া 5 নম্বৰত আছে খালী ঠাই। ব্যায়াম এটা স্বভাৱৰ ব্যৱস্থা, ক্ষুধা বা ভৰা পেটত ব্যায়াম কৰা অযুগুত। ব্যায়াম কৰা মানুহে সদায় ব্যায়াম কৰিব লাগে। ঘোঁৰা দৌৰালে সমস্ত শৰীৰৰ সঞ্চালিত হয়। এতিয়া 6 নম্বৰত আছে চমু টোকা চেণ্ডু চাহাব। ব্যায়ামৰ প্ৰখ্যাত ওজা চেণ্ডু চাহাব, তেওঁ পূৰ্বে নিহকতীয়া মানুহ আছিল, পাছে ব্যায়াম কৰি এতিয়া এজন বিৰিংগ পুৰু হৈছে। তেওঁৰ কথা শুনিলে বিস্ময় মানিব লাগে। বলি প্ৰদান সিংহকো তেওঁ মল্লযুদ্ধত পৰাজয় কৰি নৰসিংহ নাম পাইছে। চেণ্ডু চাহাবৰ ব্যায়াম সম্বন্ধে বহুতো উপদেশ আগবঢ়াইছে। মল্লযুদ্ধ, শৰীৰৰ সঞ্চালিত হোৱা খেলবোৰৰ ভিতৰত মল্লযুদ্ধ অন্যতম। এই খেল খেলিলে একৰকম ব্যায়াম কৰাৰ ফল পোৱা যায়, কাৰণ এই খেল খেলিলে শৰীৰ সঞ্চালিত হয়। শৰীৰৰ শক্তি ক্ষয় হয়, তেজৰ ক্ষতি খৰ হয়। এই খেল দুজন মানুহৰ মাজত হয়, এজনে তেওঁৰ সন্মুখৰ প্ৰতিদ্বন্দ্বীজনক ধৰি হাতেৰে দাঙি বগৰাই দিয়ে। পৰি যোৱাৰ পিছত যিজনে উঠিব নোৱাৰে তেওঁ পৰাজিত হয়। ব্যায়াম হ'ল শৰীৰৰ সঞ্চালিত কৰা এটা প্ৰক্ৰিয়া। ব্যায়ামৰ গুণত বহুত মানুহক অদ্ভুত বল লাভ কৰা দেখা যায়। ব্যায়ামৰ পৰা নিচলা শৰীৰৰ শকত লাহি কলিজা ডাঙৰ হয় আৰু তেজৰ বেগ খৰ হৈ উঠে। ব্যায়াম আচৰিত গুণ, ইয়াৰ পৰা মানুহে অদ্ভুত ক্ষমতা লাভ কৰে। ল'ৰাৰ ডেকা বুঢ়া সকলোৱে ব্যায়াম কৰিব পাৰে, কেৱল সুদা বা ভৰা পেটত আৰু নৰিয়া শৰীৰত ব্যায়াম কৰিব নালাগে। 7 নম্বৰত আছে বিপৰীত শব্দ সঞ্চয় খৰচ, প্ৰখ্যাতি কুখ্যাতি, অক্ষয় ক্ষয়, উপকাৰ অপকাৰ, উদগতি অদুগতি। প্ৰখ্যাতিটো প্ৰখ্যাত হ'ব, প্ৰখ্যাতি নহয়, প্ৰখ্যাত কুখ্যাত। 8 নম্বৰ বাক্য ৰচনা কৰা আলহুৱা। তোমালোকে বাক্য ৰচনা নিজেও বেলেগকেও লিখিব পাৰা, নিজৰ ইচ্ছামতেও লিখিব পাৰিবা, বা এইখিনি লিখিলেও হ'ব। আলহুৱা, নিৰ্বলী মানুহৰ স্বাস্থ্য আলহুৱা। নিহকতীয়া মানুহে ব্যায়াম কৰিলে শৰীৰ সুস্থ হয়। বুদ্ধিমন্ত লোকে ব্যায়াম নকৰিলেও শৰীৰ সঞ্চালিত হোৱা খেল খেলে। অক্ষয়, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাৰ মাজত চিৰদিন অক্ষয় বন্তিৰ নিচিনা জিলিকি থাকিব। তো এইখিনি আছিলে এই পাঠটোত থকা অনুশীলনী প্ৰশ্নোত্তৰ। আশা কৰিছোঁ তোমালোকে এই ভিডিঅ'টো চাই ভাল পাবা, আৰু যদি মোৰ এই ভিডিঅ'টো চাই ভাল পোৱা তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিবা, আৰু তোমাৰ লগৰীয়া বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিবা। আৰু যিসকল ছাত্ৰ ছাত্ৰী মোৰ এই চেনেললৈ নতুনকৈ আহিছা তেওঁলোকক এটি অনুৰোধ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো দবাই দিবা, যাতে মই বনোৱা সকলো ভিডিঅ' তোমালোকে পাব পাৰা। তোমালোক সকলোৱে ভালে থাকিবা তাৰে কামনা কৰিলোঁ।